সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিসংগতিৰ সম্পৰ্কে ঘিলামৰা ব্লক কংগ্ৰেছ কমিটিৰ সংবাদ মেল। উল্লেখযোগ্য যে ঘিলামৰা ব্লক কংগ্ৰেছৰ উদ্যোগত ঘিলামৰাত ব্লক কংগ্ৰেছ কমিটিৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিসংগতি সম্পৰ্কে এখন সংবাদ মেল অনুষ্ঠিত হৈ যায়। ঘিলামৰা উন্নয়ন খণ্ডৰ অন্তৰ্গত বৰ্ষামুখকে আদি কৰি 13খনকৈ গাঁও ঢকুৱাখানা বিধানসভা সমষ্টিৰ পৰা কাতি নৱবৈশ্য সমষ্টিৰ লগত সংযোগ কৰিছে আৰু সুবনখিৰি এক অংশ লক্ষীমপুৰ সমষ্টিৰ লগত সংযোগ কৰা কাৰ্যক ঘিলামৰা ব্লক কংগ্ৰেছ কমিটিয়ে গৰিহণা দিয়াৰ লগতে ক্ষোভ প্ৰকাশ কৰে। যদি চাওঁ আমাৰ ওচৰৰে আমাৰ ঘিলামৰাৰ নাতি দূৰত ঘিলামৰাৰ পৰা 1 কিলোমিটাৰ দূৰত আমাৰ এই অঞ্চলৰ পৰা 1 কিলোমিটাৰ দূৰৰ গাঁও আমাৰ কি আছিলে এখন গৰুৰথালি আমাৰ গৰুৰথালিকে আৰম্ভ কৰি এফালে আমাৰ পেহীয়াতি বৰমুঠনি খলিয়ামাৰী এই অঞ্চলখিনি আকৌ মানে কাটি লৈ যোৱা হৈছে একেবাৰে মানে চিচি বৰগাঁও বুলি নতুন যিটো প্ৰস্তাৱিত সমষ্টি চিচি বৰগাঁৱলৈ কাটি লৈ যোৱা হৈছে। মাজত ধেমাজি সমষ্টিটো থাকি ইয়াৰ পৰা আকৌ চিচি বৰগাঁৱলৈ কাটি লৈ যোৱা হৈছে। এইটো কিন্তু বহুত ইনজাষ্টিছ হৈছে। এইখিনি কথাটো কিন্তু মেপ তৈয়াৰ কৰোঁতে সঠিকভাৱে হোৱা নাই বুলি ভাবিছোঁ। ৰাইজে কিন্তু পিছত বহুত দুৰ্ভোগ ভুগিব লাগিব। গতিকে আমি অসম চৰকাৰলৈ আৰু লগতে আমি ইলেকশ্যন কমিশ্যনলৈ সজোৰে দাবী জনাইছোঁ, যদি এইখিনি ক্ষেত্ৰত তেওঁলোকে সঠিক বিচাৰ কৰি সঠিক সিদ্ধান্ত যদি নলয়, যদি এইখিনি গাঁও এই অঞ্চলখিনি যদি সুবিধাৰ্থে যদি কাম নকৰে তেতিয়াহ'লে কিন্তু আমি ইয়াতে পৰৱৰ্তী সময়ত প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ সৰ্বাত্মকভাৱে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম। আৰু এনেকুৱাও এটা পৰিৱেশ হ'ব আমাৰ ৰাইজসকল আমালৈ ইতিমধ্যে বাৰে বাৰে আমাক জনাই আছে, আমাক তেওঁলোকে আমন্ত্ৰণো কৰিছে যে পৰৱৰ্তী সময়ত তেওঁলোকে প্ৰয়োজন হ'লে ইলেকশ্যনত ভোট দিয়াৰ পৰা মানে বিৰত থকাৰ কথা আমাক তেওঁলোকে ইতিমধ্যে জনাইছে। গতিকে এনেকুৱা ধৰণৰ এটা পৰিৱেশ যাতে নহয় তাৰ প্ৰতি চকু ৰাখি চৰকাৰে আমাৰ সঠিক সিদ্ধান্ত ল'ব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ। ঢকুৱাখানাৰ পৰা জিতু কোচৰ ৰিপৰ্ট, নিউজ নাও।